নমস্কাৰ, মই অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। এতিয়া যিহেতু সকলোতে ৰাস মহোৎসৱ চলি আছে, আমাৰ ষ্টেচন চাৰিআলি ৰেলৱে কলনী ৰাস মহোৎসৱৰ এবাৰ ৰূপালী জয়ন্তী বৰ্ষ ভাগৱত শোভাযাত্ৰা কাৰ্যসূচী অলপ ভিডিঅ' কৰি ৰাখিছিলোঁ, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। ভিডিঅ'টো চাব আৰু সকলোৱে মৰম দিব। এটা সময়ত বিয়তি মহিলা সমিতি, বিয়তি প্ৰকট প্ৰাথমিক ছাত্ৰ সন্থা আৰু স্থানীয় ৰাইজ একেলগে লগ লাগি ইয়াত শ্ৰী কৃষ্ণ ৰাসলীলা অনুষ্ঠিত কৰিছিল। অতি সীমিত পৰিসৰৰ মাজত আমি শ্ৰী কৃষ্ণ ৰাসলীলা উদযাপন কৰিছিলোঁ। আৰু আজি আমি ভাল পাইছোঁ যে আমি শিৱসাগৰ নগৰৰ বিশেষকৈ জিলাখনৰ বিভিন্ন প্ৰান্তৰ আমাৰ বিভিন্ন অনুষ্ঠান পৰিচালনাৰ দায়িত্ব থকা সম্মানীয় বিষয়বিলাকক আজি আমন্ত্ৰণ জনাবলৈ এটা সুযোগ পাইছোঁ। তাৰ কাৰণে মই সকলোকে ধন্যবাদ জনাইছোঁ সহযোগিতা আগবঢ়াৰ কাৰণে। পতাকা উত্তোলন কাম আমি আগবাঢ়িছোঁ। পতাকা উত্তোলনৰ দিশে সন্মানীয় সম্পাদক তথা আমাৰ বাৰ্তাজীৱী সংঘৰ সন্মানীয় সভাপতি হিচাপে তেখেতক আমি আমন্ত্ৰণ জনাইছিলোঁ। তেখেতে এখন পতাকা উত্তোলন কৰিব। আমি মনোজ বৰঠাকুৰদেৱক আমন্ত্ৰণ জনাইছিলোঁ। গামোচাৰে আমি আদৰণি জনাইছোঁ। আৰু এতিয়া মই পতাকা উত্তোলন কৰিবৰ কাৰণে সন্মানীয় সভাপতি ডাঙৰীয়াৰ পৰা আদি কৰি সন্মানীয় স্থায়ী সমিতিৰ সভাপতি ৰমা গগৈদেৱ, কাৰ্যকৰী সাধাৰণ সম্পাদক, সন্মানীয় সভাপতি উদযাপন সমিতি আৰু আমি সকলোকে পতাকা এখনকৈ পতাকা উত্তোলন কৰিবলৈ অনুৰোধ জনাইছোঁ। আমাৰ উদযাপন সমিতি কৰ্মকৰ্তাসকলক সহযোগিতা আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। লাহে লাহে কৰিব আৰু 3:30 বজাৰ পৰা নিশা 3:30 বজালৈকে ল'ৰা ইয়াত কাম কৰিছে আৰু আমাৰ অনুষ্ঠানটো কৰিছে। বৃহত্তৰ অসমীয়া সমাজ এখন গঠন কৰাত এই কমিটিটোৱে এনেকুৱা যিসকল ব্যক্তিয়ে এই অনুষ্ঠানবিলাক গঢ়ি তুলিছে, ৰাস মঞ্চকে আৰম্ভ কৰি আমাৰ এটি নামঘৰত থাপনা স্থাপন কৰি এইসকলে অসমীয়া জাতিৰ ভৱিষ্যত জাতিৰ সূত্ৰধাৰ, এইসকলে ভৱিষ্যতৰ অসমীয়া জাতি এটা দেবও কৰিব পেলা নহয় বেছি কোনোৱে খালি আমনি কৰিব ধুনুৱে বা আমনি নকৰে। এখন পাৰি পেলাই প্রভু রাম রাম প্রথমে প্রণাম ব্রহ্ম রূপী গণাথ নিরঞ্জন প্রভু নিরঞ্জন প্রভু নারায়ণ সেবা করি থাকে প্রভু তোমার চরণ নিত্য নিরঞ্জন প্রভু নিত্য নিরঞ্জন সজনাভি কমলত ব্রহ্মা ভোলানাথ যুগে যুগে অবতার ধরায় কঙ্কর
দান প্রভু নিত্য নিরঞ্জন ও প্রভু নারায়ণ সেবা করি তাকে প্রভু দুগন চরণ নিত্য নিরঞ্জন প্রভু নিত্য নিরঞ্জন আৰু জয় জয় রাম জয় শ্রী রাম জয় ভক্ত চলা প্রভু করিলায়াতাক নিরঞ্জন প্রভু নিরঞ্জন খেলা করি তাকে প্রভু কোটি রাম রাম আক্রমিলা চরণ কোটি সাধু সাধু চোখে গঙ্গা ভৈল যুত কোটি নিরঞ্জন অনেক প্রভু নিত্য নিরঞ্জন কৃষ্ণ হরি অন্তর কৃষ্ণ
বাবা তুমি আহিলা নি